Today we are going to discuss about various types of large sample tests in sampling. The large sample test মানে কি যেতিয়া n or value মানে sample size greater than 30 hobo. The first large sample test is large sample test for single mean, second one large sample test for difference of means, third one large sample test for single proportion, and fourth one large sample test for difference of proportions. Now we are going to discuss about these tests. Now what is large sample test? প্ৰথমতে কি কৈছে সিঙ্গল মিনৰ কাৰণে যেতিয়া আমি কৰিম আমি প্ৰথমতে চাই ল'ম সেই টেষ্টটো লাৰ্জ নে স্মল নে অন্য কিবা লাৰ্জ চেম্পল টেষ্ট হ'লে ফাৰ্ষ্ট কি হ'ব লাগিব এনৰ ভেলু মাষ্ট বি গ্ৰেটাৰ দেন 30 এতিয়া এনেকৈ কওঁতে তোমালোকৰ এটা কুৱেশ্যন আহিব পাৰে যদি ইকুৱেল টু 30 হয় তেতিয়াহ'লে আমি কি ল'ম ইকুৱেল টু 30 যেতিয়া হ'ব তেতিয়া আমি সদায় সেইটোক স্মল চেম্পল টেষ্ট হিচাপে কনচিডাৰ কৰিম The first কথাটো হ'ল আমি চাম যে এনৰ ভেলু 30তকৈ সৰু আছে নে ডাঙৰ আছে যদি ডাঙৰ আছে তেতিয়াহ'লে ইট উইল বি লাৰ্জ চেম্পল টেষ্ট এতিয়া লাৰ্জ চেম্পল টেষ্ট ফৰ ছিংগল মিনৰ কাৰণে কি হ'ব আমি এনৰ ভেলু 30তকৈ গ্ৰেটাৰ পালোঁ তাৰপিছত আমি চাব লাগিব মিউৰ ভেলু মিউ মানে হৈছে পপুলেশ্যন মিনৰ ভেলু দিয়া আছে নাই তাৰপিছত দিয়া থাকিব পাৰে ছিগমাৰ ভেলু ছিগমা মানে হৈছে ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন তাৰপিছত দিব এক্স বাৰ মানে চেম্পল মিন এতিয়া যদি আমাক কোনোবা এটা চাম কৰিবলৈ দিওঁতে কৈছে যে এনৰ ভেলু 50 মিউৰ ভেলু দিয়া আছে 35 ছিগমাৰ ভেলু আছে 2.6 আৰু এক্স বাৰ ভেলু সাপোজ দিয়া আছে 40 তেতিয়াহ'লে আমি বুজিব লাগিব এইটো এটা লাৰ্জ চেম্পল টেষ্ট ফৰ ছিংগল মিনটোৱে কি ইণ্ডিকেট কৰি আছে যে ইয়াত চেম্পল মিন কেৱল এটাহে থাকিব ঠিক আছে তেতিয়া আমি তাৰ কাৰণে কোনটো ফৰ্মুলা এপ্লাই কৰিম সেই ফৰ্মুলাটোৱে হ'ব টেষ্ট ষ্টেটিষ্টিক ফৰ্মুলাটোক আমি জেড হিচাপে লিখিম এক্স বাৰ মাইনাছ মিউ ডিভাইডেড বাই ছিগমা বাই ৰুট এন ঠিক আছে তো জেডৰ ভেলু হৈছে এক্স বা জেডৰ ভেলু মানে কি আমিতো এষ্টিমেট কৰি উলিয়াব লাগিব বা কেলকুলেট কৰি উলিয়াব লাগিব সেইটোকে কোৱা হ'ব এই যিটো ফৰ্মুলা দিয়া আছে এই ফৰ্মুলাটোকে কোৱা হ'ব টেষ্ট ষ্টেটিষ্টিক আগৰ ক্লাছত এইটো বুজোৱা হৈছে টেষ্ট ষ্টেটিষ্টিক মানে কি যে ফৰ্মুলা টু এপ্লাই ফৰ some tastes এতিয়া মই ছিংগল মিন বুলি কৈ দিয়াৰ লগে লগে আমি বুজিব লাগিব যে যিটো কুৱেশ্যন দিয়া আছে আমাৰ সেই কুৱেশ্যনটোত চেম্পল মিন কেইটা দিয়া আছে যদি চেম্পল মিন এটা দিয়া আছে তেতিয়াহ'লে বুজিব লাগিব যে ছিংগল মিনৰ কাৰণে কৰিবলৈ দিছে আমাক ঠিক তেনেকৈ এনৰ ভেলু আমি 30তকৈ ডাঙৰ হ'লেই গম পাম সেইটো লাৰ্জ চেম্পল টেষ্টৰ কাৰণে আৰু ইয়াত যিমানকেইটা লাৰ্জ চেম্পল টেষ্ট আছে সেইবিলাক সদায় জেডৰ ফৰ্মুলাত এপ্লাই কৰি পেলাই কৰা হয় তাৰপিছতে আমাৰ ছিংগল মিনৰ কাৰণে লাৰ্জ চেম্পল টেষ্ট ফৰ ছিংগল মিনৰ কাৰণে কি দিয়া থাকিব পপুলেশ্যন মিনটো দিয়া থাকিব তাৰপিছত দিয়া থাকিব ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন এইটো হৈ গ'ল লাৰ্জ চেম্পল টেষ্ট ফৰ ছিংগল মিন এতিয়া লাৰ্জ চেম্পল টেষ্ট ফৰ ডিফাৰেঞ্চ অফ মিনছৰ কাৰণে কি দিয়া থাকিব প্ৰথমতে দিয়া থাকিব এনৰ ভেলু গ্ৰেটাৰ দেন 30 তাৰপিছত দিয়া থাকিব ছিগমা 1 ছিগমা 2 বা অকল ছিগমাৰ ভেলু ইয়াৰ কাৰণে দুটা বেলেগ বেলেগ ফৰ্মুলা হ'ব তাৰপিছতে দিয়া থাকিব মিউ ভেলু মিউ 1 আৰু মিউ 2 ভেলু দিয়া থাকিব নেক্সট দিয়া থাকিব x1 বাৰ আৰু x2 বাৰ ডিফাৰেঞ্চ অফ মিনছ বুলি কৈ দিয়াৰ লগে লগে মই এটা কথা ভুলকৈ লিখিলোঁ যে মিউ 1 আৰু মিউ 2 দিয়া নাথাকে ডিফাৰেঞ্চ অফ মিনছ বুলি কৈ দিয়াৰ লগে লগে আমি বুজিব লাগিব যে তাত দুটা চেম্পল মিন থাকিব মানে x1 বাৰ এটা আৰু x2 বাৰ এটা তাৰপিছত আমাক ছিগমা 1 ছিগমা 2 বা অকল ছিগমা দিয়া থাকিব আৰু নেক্সট কি দিয়া থাকিব এনৰ ভেলু গ্ৰেটাৰ দেন 30 হ'ব লাগিব তেনেকুৱা ক্ষেত্ৰত ফৰ দিছ টেষ্ট জেডৰ ফৰ্মুলা হ'ব আমাৰ কাৰণে x1 বাৰ মাইনাছ x2 বাৰ ডিভাইডেড বাই ৰুট অভাৰ যদি আমাৰ ছিগমা 1 আৰু ছিগমা 2 দুইটাই দিয়া থাকে তেতিয়াহ'লে ফৰ্মুলা হ'ব ছিগমা 1 স্কুৱেৰ বাই n1 প্লাছ ছিগমা 2 স্কুৱেৰ বাই n2 এতিয়া তোমালোকে সুধিব পাৰা যে n1 আৰু n2 ক'ৰ পৰা আহিল আমাকতো এনৰ ভেলুহে দিয়া আছে এই যে এনৰ ভেলুটো সেই এনৰ ভেলুটো কি হ'ব আমাৰ দুটা ভাগত ভাগ কৰা থাকিব এটা n1 আৰু এটা n2 ইয়াৰ কাৰণে n1 আৰু n2 প্লাছ কৰি পেলাই যদি আমি -2 কৰোঁ তাৰ ভেলুটো যদি 30তকৈ ডাঙৰ হয় তেতিয়াহ'লে আমি বুজিম যে সেইটো ডিফাৰেঞ্চ অফ মিনছৰ কাৰণে ফৰ্মুলা গতিকে সেইটো হ'ল ছিগমা 1 আৰু ছিগমা 2 যদি থাকে যদি অকল ছিগমা দিয়া থাকে তেতিয়াহ'লে এই ফৰ্মুলাটোৱে হ'বগৈ x1 বাৰ মাইনাছ x2 বাৰ divided by sigma root over 1 by n1 plus 1 by n2
গতিকে সিগমা দুটা দিয়া যদি দিয়া থাকে তেতিয়াহ'লে আমাৰ এইটো ফৰ্মুলা, এটা দিয়া থাকে তেতিয়াহ'লে আমাৰ ফৰ্মুলা এইটো। নেক্সট, লাৰ্জ চেম্পল টেষ্ট ফৰ ছিংগল প্ৰপৰ্শ্যন ৰিলেটেড টু ৰেচিঅ'। এতিয়া ৰেচিঅ' ক'ত থাকে? ছাপ'জ আমাক আগত তোমালোকে পাইছাই যে প্ৰবেবিলিটি, ক্লাছ 10তে পাইছা যে প্ৰবেবিলিটি কেনেকৈ উলিওৱা হয়। তাত এটা নিউমাৰেটৰ থাকে, এটা ডিনমিনেটৰ থাকে। এতিয়া কথাটো কি হ'ল, তো একজেক্টলি এটা কি ৰেচিঅ'। গতিকে য'তেই যি কুৱেশ্যনতে তোমালোকে এটা ৰেচিঅ' দেখিবা তেতিয়াই গম পাবা সেইটো এটা প্ৰপৰ্শ্যন টেষ্ট। এতিয়া প্ৰপৰ্শ্যন টেষ্টত ফৰ ছিংগল মিনৰ কাৰণে এনৰ ভেলু দিয়া থাকিব, তাৰপিছত দিয়া থাকিব কেপিটেল পিৰ ভেলু আৰু স্মল পিৰ ভেলু দিয়া থাকিব। এইটো আমি কুৱেশ্যনটো যেতিয়া আমি পাম তেতিয়া আমি চাই ল'ব লাগিব কোনটো কেপিটেল কি কোনটো স্মল পি। সেইটো বাৰু পিছত যদি আমি চাম কৰিম তেতিয়া মই বুজাই দিম। এইকেইটা ভেলু দিয়া থাকিব, তাৰপৰা তোমালোকে উলিয়াব লাগিব কেপিটেল কিউ আৰু স্মল কিউ। এইকেইটা বাৰু উলিয়াই ল'ব লাগিব, কেপিটেল কিউকেইটা আৰু কেপিটেল কিউ আৰু স্মল কিউকেইটা। বাকী পি আৰু পিটো তোমালোকক দিয়া থাকিব। তাৰ কাৰণে ফৰ্মুলা হ'ল z is equal to small p minus capital P divided by root over pq by n. এইটো হৈ গ'ল তোমালোকৰ ফৰ্মুলা লাৰ্জ চেম্পল টেষ্ট ফৰ ছিংগল প্ৰপৰ্শ্যনৰ কাৰণে। নেক্সট আহিব ডিফাৰেঞ্চ অফ প্ৰপৰ্শ্যনছ। ইয়াত আমাৰ কি আছিলে, অকল এটা ৰেচিঅ' দিয়া আছিলে, ইয়াত কিন্তু দুটা ৰেচিঅ' দিয়া থাকিব। তেতিয়া আমি কি কৰিব লাগিব, লাৰ্জ চেম্পল টেষ্ট ফৰ ডিফাৰেঞ্চ অফ প্ৰপৰ্শ্যনছ কৰিব লাগিব। তাৰ ফৰ্মুলা হৈছে P1 divided by P2 root over PQ 1 by N1 plus 1 by N2। তাৰ কাৰণে ফৰ্মুলা হৈছে এইটো। আৰু ইয়াত ভেলু দিয়া থাকিব N1, N2, P1, P2। আৰু এইকেইটাৰ পৰা আমি Q1 আৰু Q2 উলিয়াই ল'ম। উলিয়াই পেলাই পিৰ ভেলুটো নিজে আমি ফৰ্মুলা এটা আছে সেই ফৰ্মুলাটো এপ্লাই কৰিব লাগিব। ফৰ্মুলাটো হৈছে N1 P1 প্লাছ N2 P2, এটা স্মল দেই, ডিভাইডেড বাই N1 প্লাছ N2। এই ফৰ্মুলাটোৰ সহায়ত আমি কি কৰিম, পিৰ ভেলু আৰু কিউৰ ভেলু উলিয়াই ল'ম। ইয়াত আটাইকেইটাৰ ক্ষেত্ৰতে পি আৰু কিউৰ মাজত যিটো ৰিলেশ্যন, সেই ৰিলেশ্যনটো হৈছে পি প্লাছ কিউ ইজ ইকুৱেল টু 1। 3 নম্বৰটোৰ কাৰণেও 4 নম্বৰটোৰ কাৰণেও ইয়াত পি প্লাছ কিউ ইজ ইকুৱেল টু সদায় 1 হয়। গতিকে এইকেইটা হৈছে ফৰ্মুলা। এটা হৈছে লাৰ্জ চেম্পল টেষ্ট ফৰ ছিংগল মিন, তাত দিয়া থাকিব এনৰ ভেলু, পপুলেশ্যন মিন, কেপিটেল এক্স বাৰ বা মিউ, তাৰপিছত দিয়া থাকিব ষ্টেণ্ডাৰ্ড ডিভিশ্যন আৰু এটা চেম্পল মিন। তাৰ কাৰণে ফৰ্মুলা হৈছে এইটো। নেক্সট দিয়া থাকিব ডিফাৰেঞ্চ অফ মিনছৰ কাৰণে যদি আমাৰ কৰিব লগা হয় তেতিয়াহ'লে দিয়া থাকিব N1 আৰু N2, ছিগমা 1 বা ছিগমা 2 দিয়া থাকিলেও এটা বেলেগ আৰু অকল ছিগমা দিয়া থাকিলেও এটা বেলেগ। তাৰপিছত দিয়া থাকিব দুটা চেম্পল মিন, পপুলেশ্যন মিন দুটা নহয় কিন্তু চেম্পল মিনহে দুটা। তেতিয়া আমাৰ এইটো ৰেচপেক্টিভ ফৰ্মুলা। ছিংগল প্ৰপৰ্শ্যনৰ কাৰণে যদি দিয়া থাকে তেতিয়া আমাৰ এটা ৰেচিঅ' দিয়া থাকিব বা পাৰ্চেণ্টেজত দিয়া থাকিব। তেতিয়া আমি কি গম পাম, যিটো প্ৰপৰ্শ্যন টেষ্ট তাত এনৰ ভেলু দিয়া থাকিব, পিৰ ভেলু দিয়া থাকিব, স্মল পি আৰু কেপিটেল পি। তাৰপৰা আমি কিউ কেইটা উলিয়াই ল'ম, কিউ ইজ ইকুৱেল টু 1 মাইনাছ পি হ'ব। ঠিক তেনেকৈ ইয়াতো তাৰ কাৰণে এইটো ফৰ্মুলা। তাৰপিছত সেই ডিফাৰেঞ্চ অফ প্ৰপৰ্শ্যনৰ কাৰণে ফৰ্মুলাত কুৱেশ্যনটোত দিয়া থাকিব N1, N2, P1, P2 ভেলু। আৰু এই P1, P কেইটা আৰু N1, N2ৰ পৰা আমি এই ফৰ্মুলাটো এপ্লাই কৰি কেপিটেল পিৰ ভেলু উলিয়াই ল'ব লাগিব। তাৰপিছত এই ফৰ্মুলাকেইটা ভেলুকেইটা ইয়াত বহুৱাই পেলাই আমি ডিফাৰেঞ্চ অফ প্ৰপৰ্শ্যনৰ কাৰণে যিটো টেষ্ট ষ্টেটিক্স বা যিটো ফৰ্মুলা সেইটো পাৰিম। এইকেইটা থাকক। এতিয়া তোমালোকক ইয়াৰ নোটখিনি বা ফৰ্মুলাখিনি মই পিছত আকৌ কৈ দিম এজ এ থিয়ৰী, কিন্তু সদ্যহতে মই অকণমান বুজাই দিলোঁ।